munda. বন্ধুসকল নমস্কাৰ জনাইছো বন্ধুসকল অসমৰ আটাইতকৈ বেয়া খবৰ 2020 চনৰ এটি ভাইৰেল ভিডিঅ' ক্লিপ দাদাগিৰি কৰি কথা নকবি টিহুৰ চকৰ হ'ব পাৰো সিঙিটি মুণ্ডা এই মানুহজন হৈছে অসমৰ নলবাৰী জিলাৰ টিহুৰ বাসিন্দা লক্ষিদা 2020 চনত তেখেতৰ এই সংলাপটো ভাইৰেল হৈ পৰিছিল কিন্তু যোৱাকালি খালৰ পানীত পৰি লক্ষিদাৰ দেহাৱসান হয় আমি লক্ষিদাৰ অকাল বিয়োগত হক প্ৰকাশ কৰি তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক তাই কামনা কৰিলোঁ আফ্ৰিকাৰ কিলি পল বৰ্তমান সময়ত আটাইতকৈ জনপ্ৰিয় হৈ পৰিছে কভাৰ ৰিলছবোৰ বনাই তেখেতক প্ৰধানমন্ত্ৰী মোদীয়েও প্ৰশংসা কৰিছিল তেখেতৰ প্ৰতিভাৰ বাবে আৰু ভাৰতৰ প্ৰতি থকা মৰমবোৰৰ বাবে কিন্তু শুকুৰবাৰে পাঁচজন দুষ্কৃতিকাৰীয়ে কিলিক প্ৰাণঘাতী আক্ৰমণ কৰে শুকুৰবাৰে পুৱাৰ ভাগতে সংঘটিত হয় এই ভয়ংকৰ হৃদয় বিদাৰক ঘটনা লাঠি আৰু ছুৰীৰে আক্ৰমণ কৰে জনপ্ৰিয় ছ'চিয়েল মিডিয়া ষ্টাৰজনক সঁচাকৈয়ে মানুহৰ মানৱতাসমূহ ক্ৰমাৎ নাইকিয়া হৈ গৈছে আমি কিলিপল যাতে অতি সোনকালে সুস্থ হৈ উঠে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ লগতে দুষ্কৃতিকাৰীৰ যাতে কঠোৰৰ পৰা কঠোৰতম শাস্তি হয় তালৈ অনুৰোধ জনাইছোঁ প্ৰশাসনক গতিকে বন্ধুসকল নিশ্চয় আপোনালোকে কথাখিনি গম পালে বন্ধুসকল আজিলৈ আপোনালোকক বিদায় জনাই আকৌ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি জয়াই অসম ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ